নমস্কাৰ দৰ্শকসকল বিগত কিছুদিনত অসম চৰকাৰৰ যিগৰাকী মন্ত্ৰীয়ে ৰাইজৰ আটাইতকৈ বেছি গালি খাইছে বা সমালোচিত হৈছে তেওঁ হৈছে গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী অশোক সিংঘল সময়ে সময়ে এনেকৈয়ে গুৱাহাটীত হোৱা কৃত্ৰিম বানপানীয়ে চৰকাৰক খলঠেকত পেলাই আহিছে আৰু বিৰোধীক আক্ৰমণৰ সুযোগ প্ৰদান কৰি আহিছে গুৱাহাটীৰ এই কৃত্ৰিম বানপানীক লৈ অশোক সিংঘল বা অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যে চিৰিয়াছ নহয় এই কথা মোৰ মনে নধৰে বৰঞ্চ আপ্ৰাণ চেষ্টা কৰি থকা যেনহে অনুমান হয় কিন্তু এনেকুৱা আপ্ৰাণ চেষ্টাৰ মূৰতো তেওঁলোক কিয় সফল হ'ব পৰা নাই এয়া এটা ডাঙৰ প্ৰশ্ন অলপতে অশোক সিংঘলে এটা চেনেলত নিজৰ অভিমত ব্যক্ত কৰিছে এই ক্ষেত্ৰত তাৰে কিয়দ অংশ মই আপোনালোকৰ বাবে লৈ আহিছোঁ তেওঁৰ কথাখিনি এফালৰ পৰা মনোযোগেৰে শুনিব কিয়নো তাত তেওঁ এনে এষাৰ কথা কৈছে যিটো কথা শুনাৰ পিছত আপুনিও নিশ্চিত হ'ব যে গুৱাহাটীত কৃত্ৰিম বানপানী হোৱাৰ মূল কাৰণ চৰকাৰৰ অদক্ষতা নে গুৱাহাটীবাসীৰ লেতেৰা চৰিত্ৰ আহক ভিডিঅ'টোৰ মাজলৈ যাওঁ মই মোৰ অপিনিয়ন ভিডিঅ'টোৰ শেষত আগবঢ়াম ৰাইজে ভাল কথা কয় তেতিয়াও মনটো ভাল লাগে ৰাইজে বেয়া কথা ক'লে মনটো বেয়া নালাগে কাৰণ ৰাইজৰ অধিকাৰ আছে কিবা যদি ৰাইজে কষ্ট পাইছে এই ৰাইজে আমাক ভোট দি জিকাইছে এই ৰাইজৰ ভোটত জিকি আহি আমি এম এল এ হৈছোঁ বিধায়ক হৈছোঁ সাংসদ হৈছোঁ মন্ত্ৰী হৈছোঁ ৰাইজে চৰকাৰ পাতি দিছে চৰকাৰে দায়িত্ব লৈছে কামবিলাক কৰি কেতিয়াবা ৰাইজৰ কষ্ট হ'লে ৰাইজে গালি দিলে বেয়া পাব নালাগে আৰু এই এই গালিক প্ৰেৰণা হিচাপে লৈ ৰাইজে বেয়া পোৱাটোক মানে প্ৰেৰণা হিচাপে লৈ দুগুণ শক্তিক দুগুণ উদ্যমৰে কাম কৰিব লাগে কিন্তু নগৰবোৰ যদি ঠিক কৰি ৰাখিব লাগে এইটো মিউনিচিপাল কৰ্পৰেশ্যনে দায়িত্ব ল'ব নোৱাৰে এইটো মিউনিচিপাল বৰ্ডে দায়িত্ব ল'ব নোৱাৰে ঘৰত মায়ে যদি চব চাফ চিকুণ কৰাৰ দায়িত্বটো লয় বাকীবোৰে লেতেৰা কৰাৰ দায়িত্বটো লয় তেতিয়া মায়েও এটা সময়ৰ পিছত ঘৰটো চাফা ৰাখিব নোৱাৰিব চ' যেনেকৈ মায়ে অলপ সংগ্ৰাহ কৰিও ল'ৰা ল'ৰা ছোৱালীবোৰক অনুশাসনত অনাৰ চেষ্টা কৰে এতিয়া ইয়াততো কোনেও অনুশাসনত আনিব নোৱাৰে কিন্তু চেল্ফ ডিচিপ্লিনত আমি অলপ যিসকল নগৰ অঞ্চলত থাকোঁ আমি নিজে আমাৰ নিজৰ দায়িত্বটো বুজিব লাগিব ডি চিল্টিং যেতিয়া কৰা যায় ফিফটি পাৰ্চেণ্ট বস্তু মানুহে পেলাই দিয়া বস্তু থাকে আৰু ফিফটি পাৰ্চেণ্ট নদীৰ কি পাহাৰৰ পাহাৰ চিল্ড থাকে মদৰ বটল মিনাৰেল ৱাটাৰৰ বটল চেণ্ডেল জোতা আনকি ক'ৰবাত ক'ৰবাত কম্বল টেমা চ' এইবিলাক যদি নালাত সোমায় নালাৰ পানী বহন ক্ষমতাটো কমি যায় আৰু এইবিলাক ওলাবলৈ এইবিলাক যেতিয়া থাকে ছুপাৰ চাকাৰো কাম নকৰে ছুপাৰ চাকাৰ ৰিভাৰ্চ কম্প্ৰেছাৰত কাম কৰে লগাই দিয়া যায় আৰু কম্প্ৰেছাৰত মানে ভেকিউম সৃষ্টি কৰি কম্প্ৰেছাৰে বস্তুটো টানে টানিব যাওঁতে প্লাষ্টিকৰ টেমা যদি লাগি গ'ল এইটো জাম হৈ যায় অপাৰেচন পোন্ধৰ মিনিটৰ কাৰণে ৰৈ যায় এবাৰতো দেখিছিলোঁ এটা ফুটবল আছিলে এই ফুটবলে ধৰি ল'লে আৰু ইমান বেয়াকৈ ধৰি ল'লে যে কম্প্ৰেছাৰ বন্ধ কৰি দিয়াৰ পিছতে এইটো ওলাই নাহে পিছত কাটি ওলাব লগা হ'ল বাট হেভিং চেক দিছ গুৱাহাটীৰ ট'পোগ্ৰাফী গুৱাহাটীৰ জোগ্ৰাফি নলাৰ বহন ক্ষমতা চবৰ মাজত সামঞ্জস্য ৰাখি গুৱাহাটী মানুহক আমি সকাহ দিয়াৰ চেষ্টা কৰিব লাগিব ৰাইজে আশীৰ্বাদ কৰক যিখিনি হোৱা নাই আৰু দুগুণ উৎসাহেৰে কৰাৰ আপ্ৰাণ চেষ্টা কৰিম দৰ্শকসকল অশোক সিংঘলৰ কোনটো কথাক মই গুৰুত্ব দিব কৈছিলোঁ বুজি পাইছেনে তেওঁ যে ক'লে যে বানপানী হোৱাৰ পঞ্চাছ শতাংশ কাৰণ গুৱাহাটীবাসীয়ে পেলোৱা আৱৰ্জনা ত' বিভিন্ন উদাহৰণো দিছে ফুটবল পৰ্যন্ত কম্বল পৰ্যন্ত পাইছে হেৰিত ড্ৰেনত মই হাণ্ড্ৰেড পাৰ্চেণ্ট এশ শতাংশই কথাষাৰ মানি লৈছোঁ কাৰণ গুৱাহাটীত বসবাস কৰাৰ মোৰো দুৰ্ভাগ্য হৈছিলে কিছু বছৰ মই নিজে প্ৰত্যক্ষদৰ্শী তেনেকুৱা ঘটনাৰ আনকি এনেকুৱা বাসিন্দাও আছে গুৱাহাটীত যিয়ে চৰকাৰক খলথেকত পেলাব বিচাৰে অৰ্থাৎ যিয়ে গুৱাহাটীত বানপানী হোৱাতো বিচাৰে উদ্দেশ্যমূলকভাৱে তেওঁলোকে জাবৰ জোথৰ ডাষ্টবিনত নেপেলাই ড্ৰেইনত পেলোৱা মই নিজে দেখিছোঁ এনেকুৱা আলোচনাও কৰা মই শুনিছোঁ গতিকে শৃংখল ডাঙৰে যিটো কথা কৈছে যে মাকে ঘৰখন পৰিষ্কাৰ কৰি ৰাখিবলৈ অহোপুৰুষাৰ্থ কৰিব আৰু ঘৰখনৰ বাকী সদস্যসকলে লেতেৰা কৰি থাকিব হয় চৰকাৰৰ যথেষ্ট দায়িত্ব আছে আৰু আমি চৰকাৰক গালি পাৰিমেই কিন্তু এনেকেতো আমি গালি পাৰিব নোৱাৰোঁ যে আমি জাবৰ জোঁথৰ পেলাই থাকিম তহঁতে জাবৰ জোঁথৰ গুচাইয়ে থাকিব লাগিব নহ'লে কিহৰ চৰকাৰ হ'লে এইটোতো কথা নহয় আমিতো গাহৰি নহয় গাহৰিৰ পোৱালি নহয় গাহৰিৰ পোৱালিক হিন্দীত কি বুলি কয় সেই আশাৰ ক'লেতো আপোনালোকৰ খঙিয়ে উঠিব কিন্তু আচলতে আমি গাহৰিৰ গাহৰিৰ দৰেই কাম কৰি আহিছোঁ আৰু যিসকলে গুৱাহাটীত বাস নকৰে তেওঁলোকেও নিশ্চয় মাজে সময়ে যাওঁতে মানে অনুভৱ কৰিছে বা দেখিছে ফুটপাথত যিবোৰ দোকান থাকে মানে চাহৰ ধৰি লওক এখন ফাষ্ট ফুড বা চাহৰ দোকান এখন আছে কাষতে এটা বাল্টিং বা কিবা এটা ডাষ্টবিন এটা ৰখা হৈছে আপোনালোকে চাব প্লাষ্টিকৰ গিলাচবিলাক পানী খোৱা পানী খোৱা বটলটো ডাষ্টবিনত পৰি থকা নাই চাইডে চাইডে সিঁচৰিটি হৈ গোটেই একেবাৰে মানে মানুহ ইমান মানে কেয়াৰলেছ মানে অভদ্ৰ অসভ্য যে হাতৰ চাহ খোৱা গিলাচটো ভালকৈ মানে ডাষ্টবিনটোত পেলাবো তাৰ সময় নাই বা সদিচ্ছা নাই সময় নহ'বনে তাৰ সদিচ্ছা নাই সি আচলতে গাহৰিয়েই গাহৰিৰ পোৱালি নহ'লে অকণমান আগবাঢ়ি গৈ ডাষ্টবিনটোত গিলাচটো থওঁ নথৈ দলি মাৰি কিয় দিলেহেঁতেন চাবচোন ডাষ্টবিনটোৰ চাৰিওকাষে আৱৰ্জনা ভৰ্তি হৈ থাকে সেইবিলাক আৰু দোকানীজনে পেলাব নেকি সেইবিলাক পেলাই দিয়ে অকণমান সাৰি দিয়া ডাঙৰ যায় গতিকে গুৱাহাটীত বসবাস কৰিব নালাগে গুৱাহাটীবাসীৰ চৰিত্ৰ বুজিবলৈ আৰু আমাৰ গাঁৱৰ পৰা যোৱাবিলাকো এনেকুৱা কাম কৰে গুৱাহাটীবাসীয়ে ক'ব যে ক'বই যে গাঁৱৰ পৰা অহাবিলাকেহে এনেকুৱা কাম কৰে যিয়ে নহওক বিৰোধীসকলৰ কথাও আপোনালোকে চাব মানে সুযোগ হিচাপে লয় আক্ৰমণ কৰাৰ চৰকাৰৰ শাসকক আক্ৰমণ কৰাৰ সুযোগ হিচাপে লৈ আক্ৰমণ কৰি জনসাধাৰণৰ সমৰ্থন আদায়ৰ চেষ্টা চবতে এনেকুৱা কিছুমান গুৰুতৰ সমস্যাক লৈ ৰাজনীতি কৰিব নালাগে তেওঁলোকৰ যদি কিবা উপায় আছে কিবা যদি পৰামৰ্শ আছে তেওঁলোকে বহি জনাব লাগে চৰকাৰক বা চৰকাৰ পক্ষ বিচাৰিব লাগে যে কিবা পৰামৰ্শ আছে নেকি দিয়ক এনেকৈ সমস্যাবিলাক সমাধান হ'ব মানে অকণমান পানী হ'লে নাই লাগি গ'ল আৰু মানে তেওঁলোকৰ দিনত যেনিবা একেবাৰে পূৰা স্বৰ্গ হৈ আছিলে গুৱাহাটীখন পাহৰি যাওঁ আমি মানুহবিলাকে গতিকে ৰাজনীতি হ'ব নালাগে এনেকুৱা সমস্যাবিলাকত আটাইতকৈ ডাঙৰ কথা চাব মই মানে এতিয়া মই প্ৰমাণ দিব নোৱাৰিম কিছুমানে খুজিলে মই গুচি আহিলোঁ গুৱাহাটীৰ পৰা কিন্তু এনেকুৱা মানুহ আছে উদ্দেশ্যমূলকভাৱে ড্ৰেইনত আৱৰ্জনা পেলাই গুৱাহাটীত বানপানী হোৱাটো যিয়ে কামনা কৰে চৰকাৰক হলথাকত পেলাবলৈ এনেকুৱা মানুহ যেতিয়ালৈকে থাকিব যিমান টকা খৰচ নকৰক চৰকাৰে যিমান যি চৰকাৰে নাহক চবেই হলঠেকত পৰিব আৰু জনসাধাৰণৰ আলাই আথানিৰ অন্ত নপৰে গতিকে আমি সজাগ হয় এইটোৱেই অকল নহয় এনেকুৱা সমস্যা বহুত আছে যিবোৰত আমি একদম পুৰা মাথা খতুৱাই মূৰ খতুৱাই আমি ভাবি চাবৰ হ'ল কথাবিলাক বিশেষ নাই আজিলৈ এৰিছোঁ ধন্যবাদ